YouTube channel Let's Know Loi Hokoroke Sagatom Janaisu Are we video to Talasuna Kurbe Loisu Azionstito Hojua Ctet or Ohomia Prosnokakot Ekor Homathan Potomo Talasuna Kursu Question Number 91 Bisokon Hobder Homar Tok Nohoi Yakutoption to Hobotini Pargot Question Number 92 Hunichito Asoni Bisokon Hongoton Sinkola Boto Ayozon Adie यार खुद्दर ऑप्शन तो हबो सारी हराई का तो जुद्दत अखमियार जोर निच्छितो कोरिसिल नेक्स्ट क्वेश्चन नंबर 93 लासी तोर तेतिया भिखन जोर यार भिखन हब्द तो होसे ऑप्शन वन हबो खुद्दो बिखेखन नेक्स्ट क्वेश्चन नंबर 94 अकल एजन मानु है हकुलु खन्न सलाय ई की आसरित A as on manu kun, A as on manu hobo, option 3, lasid, borfukon. Next, question number 95. Lasid borfukone, proturit kora mugolor akromonor purbe, kune guhati zoi korisil. Erhudoshun to hobo 2, mijumala. Next, question number 96. Ahilapati, A hobdo 2 kihor udaharon, A hobdo 2, option 4. Homahar Udaharan option 4 hobo khuddho option question number 97 horai ghator juddhot ahomor joy bhukute poka kol nasil bhukute poka kol nasil mane hoise gar jurure karjo sampadon koribo nuari I homoy hapokkho kotha ei option 1 hobo iar khuddho uttor যদি মোৰ চেনেল আজি প্ৰথম চাইছে তেতিয়া সাবস্ক্রাইব কৰিবলৈ নাপাহৰিব আৰু ভিডিঅটো ভাল লাগিলে লাইক কৰিব আৰু আপোনাৰ অন্য বন্ধুসকলক সোৱাৰ কাৰণে শেয়ার কৰিব কোৱেশ্চন নম্বৰ 98 ভিখন শব্দটোত মূৰ্ধন্য ন ব্যৱহাৰ হোৱাৰ কাৰণ ইয়াৰ শুদ্ধ অপচনটো হ'ব 1 সত্য বিধিৰ নিয়ম মতে মূৰ্ধন্য হৰ পাছত মূৰ্ধন্য ন বহে Next question number 99. Uporor patot toka lasitor mitupon husok uktitur harfagor hoite tolor kuntu ukti utik hongoti punno. Zudhot hoi bizoi nichito koribo nohole mituk havoti tobo. Kinto harmani uloti nazabo etui hobo hutto option. Homoi নষ্ট নকৰি বাকি উত্তৰ বাকি প্ৰশ্নসমূহ লৈ গৈছো আইতাই খোলা চকু জুৰি ইয়াৰ খোলা শব্দটো এটা ওপৰত কবিতা দিয়া আছে কবিতাৰ প্ৰায় প্ৰশ্নসমূহ দিয়া আছে গতিকে প্ৰথমতে কবিতাটো পঢ়িব লাগিব তাৰ পিছত উত্তৰবিলাক কৰিব লাগিব সময় বচোৱাৰ স্বাৰ্থত মই ডাইৰেক্ট প্ৰশ্নসমূহ পঢ়ি দিছো আৰু উত্তৰসমূহ কৈ দিছো আইতাই খোলা চকু জুৰি यार खुला खब्द टू एटा बिखेखन होय मते यार खुद ऑप्शन टू हबो 1 क्वेश्चन नंबर 101 प्रखर खब्दर समाटक खब्द यार खुद ऑप्शन टू हबो 1 चुका नेक्स्ट क्वेश्चन नंबर 102 मरापाटर बरन धरा सुलीर आयतागुरा किए की बिचारिसे यार खुद ऑप्शन टू हबो 1 कोरिटा बसर ইয়াৰ ওপৰত কবিতা আছে কবিতাটো পঢ়িলে আপুনি কম পাব যে কোইটা বছৰ প্ৰথম বিচাৰিছে তাৰ পিছত যৌৱন ঘূৰাই বিচাৰিছে হেৰাই যোৱা যৌৱনৰ দিনবোৰৰ স্মৃতি কনফিউজন আছে যদিও মোৰ মতে কোইটা বছৰে শুদ্ধ অপচন হ'ব বাকি যদি আপোনাৰ মতে বেলেগ হয় কমেন্ট ছেকশ্যনত জনাব 103 আইতাই কিহক উপলংগা কৰি ঘূৰি ফুৰে ইয়াৰ শুদ্ধ অপচনটো হ'ব 3 জার জহর প্রত্যাহ্বান 104 মই বিচাৰিছো বিচাৰিছো কি তই নুবুজবি নুবুজবি শুন ইয়াত কি বাক্যালংকাৰ ফুটি উলাইছে মই এটো শিওৰ নহয় তথাপিও মোৰ মতে অপচন 4 টো শুদ্ধ হ'ব লাগে উপমা আপুনি যদি শুদ্ধ উত্তৰটো জানে কমেন্ট ছেকশ্যনত জনাব 105
Huru shabdor tatkham rup ki? Yar khuddo option to hobo to khurjo. Agbarisu poroborti question holo. Question number 106. Bhasha hikonor kuntu poddhotiye smoronok bhasha hikonor eta dikh rupe gonno kore? Byakaran onubad poddhoti, jugajug mulok poddhoti, communicative approach, hamogrik kayak khohari, total physical response, gathonik poddhoti. Video to khotogiya korar karone etu tumok confusion lagise, moi poroborti samoyot mor comment sectionot janwar karone moi chesta korim. পরবর্তী ভিডিও সমূহ চাই থাকিব নাইবা ইয়ার কমেন্ট বিলাক চাব পারে। সদ্যহতে মূল মতে যোগাযোগমূলক পদ্ধতি অর্থাৎ কমিউনিকেটিভ অ্যাপ্রোচটো শুদ্ধ হব লাগে। নেক্সট কোয়েশ্চন নাম্বার 7, কাব্য এগৰাকী ভাষা শিকোৱেত্রী, তেওঁ ছাত্র ছাত্রীসকলক বিভিন্ন বিষয়ৰ লগত সম্পর্কিত শব্দ বিচাৰিবলৈ দিলে আৰু তাৰ মিত্র শব্দসমূহ অর্থাৎ যিবোৰ শব্দ এটা শব্দৰ আগত আৰু পাছত বহে বিচাৰি উলিয়াবলৈ দিলে, এই কৌশলটো কি বুলি কোৱা হয়? ইয়াৰ শুদ্ধ অপচনটো হ'ব অপচন 3, শব্দ গঠন, ৱৰ্ড ফৰ্মেশ্যন। নেক্সট কুৱেশ্যন নম্বৰ 108, এগৰাকী শিক্ষকে তেওঁৰ ছাত্ৰ ছাত্ৰীসকলৰ শিকন ক্ষমতা পৰীক্ষা কৰিবৰ বাবে প্ৰশ্ন প্ৰস্তুত কৰিছে। তেওঁ এটা পেৰেগ্ৰাফৰ অন্তৰ্ভুক্ত বাক্যসমূহৰ পৰা প্রতি 5 নম্বৰৰ শব্দটো বাদ দি গৈছে আৰু ছাত্ৰ ছাত্ৰীসকলক খালি ঠাইসমূহ পূৰণ কৰিবলৈ দিছে, এই পৰীক্ষণ কৌশলটো কি বুলি কোৱা হ'ব? ইয়াৰ শুদ্ধ অপচনটো হ'ব 1, শব্দ ভাণ্ডাৰ পৰীক্ষণ, ভোকেবুলাৰি টেষ্টিং। কুৱেশ্যন নম্বৰ 109, কথা কৈ থাকোঁতে সঠিক স্থানত সঠিক শব্দ এটা সঠিক উচ্চারণ করা প্রক্রিয়াটো কোৱা হয় কথন কৌশল, মেকানিক্স অফ স্পিকিং, অপশন নম্বর 1 শুদ্ধ হব। নেক্সট 110, কাহিনী কথন স্টোরি টেলিংক কি ক্ষেত্রত এটা শিক্ষণ আহিলা হিসাবে প্রয়োগ করা হয়? শিক্ষার্থীর শ্রবণ কার্যত জড়িত করবলৈ, ইয়ার শুদ্ধ অপশনটো হব 4, বাকিকেইটা অপশন পঢ়া নাই সময় বচোৱাৰ কাৰণে। আগবাঢ়িছো পৰৱৰ্তী অংশলৈ। প্ৰসংগ অনুসৰি ব্যাকৰণ মানে হৈছে প্ৰসংগ অনুসৰি ব্যাকৰণ, ডাইৰেক্ট ব্যাকৰণ বুলি কোৱা নাই। যে প্ৰসংগ অনুসৰি ব্যাকৰণ বুলি ক'লে ইয়াৰ শুদ্ধ অপচনটো হ'ব 2, য'ত ৰূপ প্ৰথমতে প্ৰত্যক্ষ কৰা যায়, প্ৰথমে সেই স্বাভাৱিক ভাষাৰ নেচাৰেল লেংগুৱেজ উদাহৰণৰ পৰা শিক্ষণ আৰু তাৰ প্ৰসংগ অধ্যয়ন। নেক্সট কুৱেশ্যন নম্বৰ 112, তলৰ কোনটো শিক্ষণ দক্ষতা ষ্টাডি স্কিল নহয়? ইয়াৰ শুদ্ধ অপচনটো হ'ব কোনো অনুষ্ঠানৰ কাৰ্যসূচী লেখন, অপচন 3 হ'ব ইয়াৰ, অপচন 3 হ'ব ইয়াৰ শুদ্ধ অপচন। নেক্সট কুৱেশ্যন নম্বৰ 113, পাঠ্যপুথিৰ প্ৰণেতাসকলে সদায় মূল লেখকে লেখা গদ্য পাঠ কবিতা বৃত্তান্ত আদি অন্তৰ্ভুক্ত কৰে, তেওঁলোকে বাতৰি কাকত আলোচনী আদিৰ পৰাও মূল পাঠ অন্তৰ্ভুক্ত কৰে কাৰণ? ইয়াৰ শুদ্ধ অপচনটো হ'ব এইসমূহ প্ৰামাণিক আৰু ইয়াৰ ভাষা স্বাভাৱিক, সেইকাৰণে কি এই অপচনটোৱেই শুদ্ধ হ'ব। নেক্সট কুৱেশ্যন নম্বৰ 114, তলৰ কাৰ্যটি কি কি বোলা হয়? শিক্ষকে নিজৰ ধৰণেৰে এটা পাঠ পঢ়ি গৈছে আৰু শিক্ষাৰ্থীসকলে গোট বান্ধি মূল কথাবোৰ লিখি ৰাখি পাঠটো নিজৰ ধৰণেৰে লিখি উলিয়াইছে, ছেম পাঠটো নিজৰ ধৰণে লিখি উলিওৱা পদ্ধতিটো কি হ'ব? পুনৰ লেখন। গতিকে ইয়াৰ শুদ্ধ অপচনটো হ'ব 2, পুনৰ লেখন কাৰ্য। কুৱেশ্যন নম্বৰ 115, সাধাৰণতে প্ৰথম ভাষা বিকাশ মানে হৈছে আহৰণ, অপশন 1 হ'ব শুদ্ধ অপশন, আহৰণ মানে হৈছে একুইজিশ্যন, প্ৰথম ভাষা একুইজ কৰে একুইজিশ্যন কৰে কিন্তু দ্বিতীয় ভাষা শিকে সেইটো হ'ব লাৰ্ণিং, গতিকে ইয়াৰ শুদ্ধ অপশনটো হ'ব 1। নেক্সট 116, প্ৰথম শ্ৰেণীত শিক্ষকতা কৰা এগৰাকী শিক্ষকৰ ছাত্ৰ ছাত্ৰীসকলৰ মাতৃভাষা সুকীয়া সুকীয়া,
তেও ছাত্র ছাত্রী সকলক নিজৰ ভাষাতে পারস্পরিক সম্ভাষণ জনাবলৈ কলে অর্থাৎ শ্রেণীটোৰ ছাত্রবোৰৰ ভিতৰত কেবা ধৰণৰ ভাষা জনা ছাত্র ছাত্রী আছে মানে বহুভাষিক ক্লাছটো সবকে নিজৰ নিজৰ ভাষাত সম্ভাষণ জনাবলৈ কৈছে গতিকে ছাত্র ছাত্রী সকলে এইদৰে কৰোঁতে কৰোঁতে প্ৰত্যেক দিগৈ নতুন নতুন শব্দৰ সৈতে পৰিচয় হবলৈ আৰম্ভ কৰিলে শিক্ষকগৰাকীয়ে গ্ৰহণ কৰা কৌশলটো কি এইটো কৰোঁতে কি হ'ল নতুন নতুন শব্দ ল'ৰা ছোৱালীবিলাকে শিকিবলৈ আৰম্ভ কৰিলে এই পদ্ধতিটো কি বুলি কোৱা হয় এই পদ্ধতিক বুলি কোৱা হয় এটা সমল হিচাপে বহুভাষিকতা ইয়াৰ শুদ্ধ অপশ্যনটো হ'ব ফ'ৰ নেক্সট 117 তলৰ কোনটো কৌশল শিক্ষাৰ্থীক ভাষা শিকোৱাৰ ক্ষেত্ৰত আদৰ্শ কৌশলৰূপে গণ্য কৰিব নোৱাৰি তলৰ কোনটো কৌশলক আদৰ্শ কৌশল হিচাপে গণ্য কৰিব নোৱাৰে গোটেইকেইটা কৌশল হয় ভাষা শিকাৰ কৌশল হয় তাৰে কোনটো অধিক ফলপ্ৰসূ বা আদৰ্শ কৌশল নহয় মোৰ মতে ইয়াৰ অপশ্যনটো হ'ব শুদ্ধ অপশ্যন যে বৰ্ণমালাৰ আখৰসমূহৰ পৰিচয় নেক্সট কুৱেশ্যন নাম্বাৰ 118 মাতৃভাষাকেন্দ্ৰিক বহুভাষিকতা মানে হৈছে শুদ্ধ অপশ্যনটো হ'ব টু প্ৰথমতে মাতৃভাষা শিকন আৰু পৰৱৰ্তী পৰ্যায়ত অধিক ভাষাৰ সৈতে পৰিচয় ইয়াৰ শুদ্ধ অপশ্যনটো হ'ল টু নেক্সট কুৱেশ্যন নাম্বাৰ 119 বিদ্যালয়ত ভাষা শিক্ষণৰ নীতি কোৱা হয় মাতৃভাষা কেন্দ্ৰিক বহুভাষিকতা ইয়াৰ শুদ্ধ অপশ্যনটো হ'ব টু নেক্সট 120 সামগ্ৰিক ভাষা অভিগমন হোল লেংগুৱেজ এপ্ৰোচ হৈছে ইয়াৰ শুদ্ধ অপশ্যনটো হ'ব ফ'ৰ শিক্ষাৰ্থীয়ে বৰ্ণ আৰু উচ্চাৰণৰ মাধ্যমেৰে শব্দ খণ্ডবাক্যৰ বাক্য বিকাশৰ যোগেদি এটা ভাষা শিকা ধাৰণা বুলি কৰা গতিকে ইয়াৰ শুদ্ধ অপশ্যনটো হ'ব এইটো ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ বাবে সকলোকে ধন্যবাদ জনাইছোঁ আৰু ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ অনুৰোধ কৰিছোঁ